বিপদ সীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী। অস্বাভাৱিক হাৰত বৃদ্ধি পোৱা লুইতৰ বাঢ়নি পানীয়ে চিন্তিত কৰি তুলিছে মহানগৰবাসীক। ক্ৰমাৎ ডুব গৈছে লুইতৰ বুকুত থকা লক্ষ্মীনাৰায়ণৰ বিগ্ৰহ। কেমেৰা পাৰ্চন দেৱজিৎ শৰ্মাই দেখুৱাই আছে কেনেকৈ ডুব যাব ধৰিছে লক্ষ্মীনাৰায়ণৰ এই বিগ্ৰহজনা। এনেই আমাৰ পানীটো যি ধৰণে বৰ্ধিত অৱস্থাত আছিলে আজি দুই তিনিদিনৰ আগতে, কিন্তু যোৱাকালিৰ পৰা পানীটো অলপমান বৰ্ধিত সংখ্যাটো নাই, অলপমান কিছু কমি গৈছে আৰু। এতিয়া যিটো আমাৰ লক্ষ্মীনাৰায়ণৰ বিগ্ৰহ, তেখেত আছোঁ এতিয়া বৰ্তমান সূৰ্যগত দেখা অৱস্থা হৈছে আৰু, সেইখিনিয়ে ভাল লাগিছে দকচোন। যিটো নহ'লে বাঢ়নি অৱস্থাত তেওঁ লুকাই গ'লে অলপ মানে দুখ লাগিল হয়, কাৰণ কিন্তু এই যিটো অৱস্থান যদি বতৰৰ তাৰতম্য আৰু নহয় সেইটো কমাৰ সম্ভাৱনা আছে আৰু। আগলৈ কালি পৰহি তেখেতৰ নাভিৰ ওপৰত পাইছিলগৈ, নাভিৰ যিখিনি, তথাপিতো মুখমণ্ডলখিনি হেৰি হৈ আছিল, ওলাই আছিল, কিন্তু পানীটো সেইখিনি তেখেতৰ এতিয়া পৰা সূৰ্যখন মানে সচৰাচৰ দেখা হৈছে হয়। এক ব্ৰহ্মপুত্ৰ পানী বাঢ়িলে সকলোৰেতো এটা মহাচিন্তিত, সেইটো সতৰ্কবাণী হ'বও লাগিব ধৰকচোন। আৰু সেই প্ৰকৃতিৰ দুৰ্যোগ যেতিয়া, ইয়াতে নিজে নিজে সাৱধান আৰু প্ৰাৰ্থনা কৰিব লাগিব, তাৰ বাহিৰে বেলেগ উপায় নাই, পৰিত্ৰাণ নাই, প্ৰকৃতিৰ হেৰিলৈ কাৰো পৰিত্ৰাণ নাই, বেলেগ বেদ মন্ত্ৰও নাই, প্ৰাৰ্থনাৰ বাহিৰে বেলেগ কোনো হেৰি নাই, উপায় নাই। কিন্তু তথাপি এতিয়া যথেষ্ট মানুহ অলপ ভাল লাগিছে আৰু, কমিব ধৰিলে কমিব আৰু। পানী বৰ্তমান বিপদ সীমাৰ ওপৰত আছে যদিও কালি ৰাতিপুৱাৰ পৰা পানী আপোনাৰ প্ৰায় কমিছে, আৰু আশা কৰোঁ বিপদ সীমাৰ তললৈ যাব আজি ৰাতিৰ ভিতৰত। পানী ৰাতিপুৱাৰ পৰাতো যথেষ্ট কমিছে, আমাক ওপৰৰ পৰা যিবিলাক গাইডলাইন দিছে আমি সেইবিলাক হিচাপত চলি আছোঁ, গতিকে চাব লাগিব আজি ৰাতিপুৱাত পানী আৰু কিমান কমে সেইটোৱে। নিৰাপদ স্থানলৈ লৈ যোৱা হৈছে ফেৰীসমূহ। বিপদ সীমাৰ ওপৰে অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ পানী, অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ, খং উঠিছে বুঢ়ালুইতৰ। ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বাঢ়ি যোৱাৰ লগে লগে ফেৰীসমূহ নিৰাপদ স্থানলৈ লৈ অহা হৈছে, চিন্তিত হৈ পৰিছে মহানগৰবাসী। অস্বাভাৱিক হাৰত জলপৃষ্ঠ বাঢ়ি যোৱাৰ লগে লগে সমগ্ৰ মহানগৰবাসী চিন্তিত হৈ পৰিছে, তৎপৰ হৈ পৰিছে প্ৰশাসন তথা সংশ্লিষ্ট কৰ্তৃপক্ষ। কেমেৰা পাৰ্চন দেৱজিৎ শৰ্মাৰ সহযোগত দীপাংকৰ তামুলীৰ ৰিপৰ্ট, মাই নিউজ এনি। আপুনি ৰান্ধি ভাল পায় নেকি? যদিহে আপুনি ৰান্ধি ভাল পায়, আপোনাৰ কাৰণে আমি লৈ আহিছোঁ এক সোণালী সুযোগ। আপুনি ভাল পোৱা যিকোনো ৰন্ধাৰ ভিডিঅ' আমালৈ প্ৰেৰণ কৰক আৰু আমি সম্প্ৰচাৰ কৰিম আপোনাৰ ৰেচিপি। ভিডিঅ' প্ৰেৰণ কৰিবলৈ অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰক আমাৰ ৱেবছাইটত www.mynewseny.com-ত। সবিশেষ জানিবলৈ যোগাযোগ কৰক 9864835838-ত। মাই ৰেচিপি কামিং চুন। মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।